স্যার নমস্কাৰ, এয়া আমাক কি বস্তু এটা দেখুৱাইছে, বৰ সাংঘাৰিক বস্তু এটা দেখুৱাইছে আপুনি। এইজোপা পচতীয়া বুলি কয়, পচতীয়া না পচতীয়া? হয় পচতীয়া, পচতীয়া হয়। প্ৰথম শ্ব অন্তৰ দিশে উঠিছে পচতীয়া হয়। এইজোপা বৰ্তমান যি কৰোণা ভাইৰাছ গোটেই দেশত যিটো কৰোণা ভাইৰাছ হৈছে হয়, এই বেমাৰটো হোৱাৰ পিছত যেতিয়া মানুহৰ অক্সিজেনটো শ্বৰ্ট হৈ যায় হয় হয়, অক্সিজেন যেতিয়া লবলৈ কষ্ট হয় তেতিয়া ইয়াৰ আগবিলাক বা ইয়াৰ পাতবিলাক, এই পাতবিলাক লৈ কিনে যদি আপুনি বইল কৰি কিনে খাই দিয়ে হয়, আপোনাৰ অক্সিজেন শ্বৰ্টটো তাৰমানে আপোনাৰ হেৰি হৈ যাব। এইটো আপুনি কিমান দিনৰ আগৰ পৰা গম পায়? এইটো যোৱাবাৰ মই তেনেকুৱা এটা মোৰ এনে নিমুনিয়া বেমাৰ হৈছিলে হয়। এই নিমুনিয়া বেমাৰ হওঁতে তাৰমানে মই তেতিয়া এই মোৰ উশাহ নিশাহ লোৱাত কষ্ট হৈছিলে, মেডিকেললে যাবলৈও কষ্ট হৈছিল, কি কাৰণে উশাহ পৰা শ্বৰ্ট হৈছিল মই। যেতিয়া মই তাৰমানে ইয়াৰ পাতটো ইয়াৰ আগটো খাই দিলোঁ, লগে লগে মোৰ উশাহ নিশাহ লোৱাটো ভাৰী হৈ গ'ল হয়। আৰু ল'ৰাটো হৈছিলে তেনেকুৱা হয়, ল'ৰাটো সংগ্ৰহ তাৰমানে এইটো খাই কিনে তাৰমানে দুবাৰ খালে তাক মেডিকেললে যাবলৈ কৈছিলে, কিন্তু মেডিকেল যে নগৈ আঠ আমি খোৱাৰ পিছত তেওঁ ভাল হৈ গ'ল হয়। এইটো কি বইল কৰি খাব লাগে? এইটো বইল কৰি কিনে ইয়াৰ পাতবিলাক খাব লাগে। কিন্তু ইয়াৰ এটা আৰু এটা বেমাৰ আছে, মানুহৰ এটা হাৰি বেমাৰ আছে, উহা ফুটনি বুলি এটা বেমাৰ আছে। ৰাতি সাধাৰণতে উহা ফুটনিত হয়, আৰু উহা ফুটনিত যদি আপুনি দৰৱ নাপায়, ৰাতি ডক্টৰ যদি লগ নাপায় ৰাতিটোৰ ভিতৰত মানুহজন এক্সপায়াৰ হৈ যাব। গতিকে সেই উহা ফুটনিৰ কাৰণে এইটো এক নম্বৰ বহাই আহি, গতিকে আমি ভাবিছো এইটো লাঞ্চত কিবা এফেক্ট হলে এই বস্তুজোপা পচতীয়া জোপা যদি খোৱা হয় তেতিয়া তাৰমানে এই পচতীয়া জোপা খালে আপোনাৰ উহা উশাহ নিশাহ লোৱাটোত আপোনাৰ খুব ডাঙৰ কথা। এই গছজোপা এতিয়া আপুনি আপোনাৰ ঘৰত আছে নেকি? মোৰ ঘৰত নাই, মই নিজে ৰুই দিছো, মোৰ ঘৰ কাষত এটা ঘৰত আছে। এতিয়া এইজোপা কি ৰুবলৈ আনিছে? মই এইটো এবাৰ এই আগখিনি খাম হয়, এই আগখিনি খাই কিনে আপুনি খাই চাব পাৰে, খাই চাম বইল কৰি খাম, তাৰপিছত আৰু এই ডালটো মই হেৰি ৰুই দিম, আৰু ডালটো আজি সৈতে এইটো বাৰিষা বতৰত যদি ডালটো গুজি দিয়া হয় এইটো গুজি যাব। আৰু আজি আপোনাৰ ঘৰৰ ওচৰত এইজোপা গছ আছে নহয়? আছে, পচতীয়া নহয়? পচতীয়া, খুব ভাল, ময়ো এটা লৈ যাম। আৰু মই ৰ'ব, পাতকেইটা মই অলপ হেৰি ক্লোজ এটা লৈ লওঁ ফটো। এইটো কেতিয়া ছিঙা হয়? এতিয়া কাটি আনিছো আৰু মই পাত এটা ক্লোজ এটা লৈ লওঁ, পাত এটা আৰু এটা কথা, এই যদি কুকুৰা বাঁহত যদি হুমি লাগে হয় ইয়াৰ গছৰ ডাল যদি বাঁহটো ওচৰত যদি আনি দিয়ে তেতিয়া হুমিখিনি নাথাকিব তাত। হয় হয় হয়, বৰ ডাঙৰ কথা জানিব দিলে মৰাণদেউ, বহুত ধন্যবাদ জনাইছো, বহুত ধন্যবাদ জনাইছো। ৰ'ব, মই পাতৰ এটাৰ ক্লোজ আপ লৈ লওঁ, তাৰমানে কি পাতটোৰ ক্লোজ আপ থাকিলে মই পাতটোৰ বিষয়ে বহুত মানে চাইণ্টিফিক বেকগ্ৰাউণ্ড আমি জানিব পাৰোঁ। এইফালে লৈ লওক, এইফালে হয় এইফালে লওক, এইটো তেতিয়া আপোনাৰ হেৰিটো আহিব।